ইপিনে যোৰহাটত লকডাউন উলংঘা কৰা 161 জন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তত আনক যোৱা খবৰ জনাই আছো, যোৰহাটত লকডাউন উলংঘা কৰা 161 জন লোকক গ্ৰেপ্তাৰ কৰিছে যোৰহাট আৰক্ষীয়ে। যোৰহাটৰ নিউভিল ৰোডত বজাৰত ভিৰ কৰিছিল শ শ লোকে, তাৰ পাছতে যোৰহাট আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰি লকডাউন উলংঘা কৰা এনে 161 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে ততালিকে। যি সময়ত কোভিড-19 ভাইৰাছৰ পৰা ৰক্ষা পাবলৈ দেশত লকডাউন কাৰ্যসূচী ঘোষণা কৰা হৈছে 21 দিনীয়াকৈ, সেই সময়ত লকডাউন উলংঘা কৰা 161 জন লোকক যোৰহাটত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই লোকসকলে বুজি পোৱা নাছিল লকডাউন কি, লকডাউনৰ উপকাৰিতা কি, কি ধৰণে লকডাউনৰ জৰিয়তে কৰোণা কোভিড-19 বাচি থাকিব পাৰি। তেওঁলোকে সেই নিয়ম উলংঘা কৰিছিল, অৰ্থাৎ লকডাউনৰ নিয়ম উলংঘা কৰিছিল। তাৰপিছতে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই 161 জন লোকক। যোৰহাটৰ নিউভিল ৰোডত বজাৰত ভিৰ কৰিছিল এই শ শ লোকে, তাৰ পৰাই তেওঁলোকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 161 জনকৈ লোকক। আমি দৃশ্য দেখুৱাৰ চেষ্টা কৰিছোঁ আপোনালোকক, এই লোককেইজনক গ্ৰেপ্তাৰ কৰিছে যোৰহাট আৰক্ষীয়ে নিউভিল ৰোডৰ পৰা। নিউভিল ৰোডৰ বজাৰত তেওঁলোকে ভিৰ কৰিছিল, লকডাউন চলি থকাৰ সময়তে লকডাউন অমান্য কৰি ভিৰ কৰিছিল বজাৰত, আৰু ততালিকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 161 জনকৈ লোকক।